এটা ডিপার্টমেন্ট চলাওতে তোমালোকে ইমান গন্ডগোল কৰা মোৰ নিচিনা দহটা ডিপার্টমেন্ট চলাবলৈ হ'লে তো শেষ কৰি পেলাবা মানুহ কিছুমান কাম বাধ্যত পৰি কৰে আৰু কিছুমান কাম পৰিস্থিতিত পৰি কৰিবলগীয়া হয় তুমি মই আমি সবেই অজ্ঞাতে বিচাৰি ফুৰিছো এক সত্য বঞ্চনা নকৰা সত্য বঞ্চনা নকৰা সত্য হৃদয় এক বিজ্ঞাপন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7:30 বজাত।